সীমা বিবাদক লৈ অসম অরুণাচলৰ মাজত চুক্তি দিল্লীত কেন্দ্রীয় গৃহমন্ত্রী অমিত শাহৰ উপস্থিতিত চুক্তিক স্বাক্ষর করে মুখ্যমন্ত্রী ডক্টর হিমন্ত বিশ্ব শর্মা আৰু পেমা খাণ্ডুৱে অসমৰ আঠটা আৰু অরুণাচলৰ বাৰটা বিবদমান এলেকা সন্দৰ্ভত স্বাক্ষৰিত হয় চুক্তি দুই ৰাজ্যৰ মাজত আছিল 800 কিলোমিটাৰ জোৰা সীমা বিবাদ চুক্তি স্বাক্ষৰৰ সময়ত উপস্থিত থাকে কেন্দ্রীয় মন্ত্রী কিৰেণ ৰিজিজু পৰৱৰ্তী সময়ত মেঘালয় হওক বা মিজোৰাম নাগালেণ্ডৰে চুক্তি হ'ব ইয়াৰ লগে লগে অবসান আৰু দেশে ভূমি বিবাদক লৈ অৰুণাচলৰ সৈতে থকা দশক দশক জোৰা সংঘাত আৰু ইয়াকে লৈ মুখ্যমন্ত্ৰীগৰাকীয়ে মন্তব্য কৰিছে পৰৱৰ্তী সময়ত তেওঁলোকে কি ধৰণে পদক্ষেপ গ্ৰহণ কৰিব নাগালেণ্ডৰ সৈতে কিহৰ বাবে অসুবিধা হৈছে তাতে তেল খান্দিবলৈ কিয় দিয়া হোৱা নাই সীমান্তৱৰ্তী লোকসকলে তেল যিহেতু তাৰ তাতে খনন কৰিবলৈ দিয়া হোৱা নাই তাৰ ফলত ৰাজহত যথেষ্ট ব্যাঘাত জন্মিছে এনেধৰণৰ কিছুমান ঘটনাৰ সূত্ৰপাত আছে ঠাইভেদে বিবাদসমূহৰ কাৰণবোৰ বেলেগ বেলেগ অৰুণাচলত যদি বিবাদ কিবাক লৈ আন কিবাক লৈ হৈছে তেতিয়াহ'লে নাগালেণ্ডত বিবাদ কিবাক লৈ হৈছে বা মেঘালয়ৰ বিবাদৰো কাৰণ সুকীয়া গতিকে এনেধৰণৰ কাৰণসমূহ বিবেচনা কৰি প্ৰতিগৰাকী মুখ্যমন্ত্ৰীৰ সৈতে এতিয়া কথা বতৰা পাতি থকা গৈছে আৰু তেওঁলোকৰ সৈতে কথা পাতি শেহতীয়াকৈ অৰুণাচলৰ যেনেকৈ বিবাদ নিষ্পত্তিকৰণ কৰা প্ৰায় হৈছেগৈ তেনেকৈ বাকী কেইখন ৰাজ্যৰ সৈতেও বিবাদ নিষ্পত্তিকৰণ কৰা হ'ব মুখ্যমন্ত্ৰীগৰাকীয়ে বিষয়টোক লৈ কি কৈছে এই মুহূৰ্তত আমি শুনাবলৈ চেষ্টা কৰিম পৰৱৰ্তী সময়ত আমি জনাবলৈ চেষ্টা কৰিম যে ইয়াক বিষয়টোক লৈ বিৰোধীসকলে কি মতামত তেওঁলোকে আগবঢ়াইছে যে তেওঁলোকে সীমা বিবাদক লৈ আমাৰ অসমৰ মুখ্যমন্ত্ৰীগৰাকীয়ে নটকীৰ হৈছে নেকি সকলোৰে কথা মানি লৈছে নেকি অসমবাসীৰ কথা ভবা নাই নেকি তেনেধৰণে বহু বিৰোধীয়ে এতিয়া মন্তব্য কৰা দেখিবলৈ পোৱা গৈছে শেহতীয়াকৈ ভূপেন বৰাই মন্তব্য কৰিছে আমি শুনাম পৰৱৰ্তী সময়ত কিন্তু এই মুহূৰ্তত মুখ্যমন্ত্ৰীগৰাকীয়ে এই সীমা বিবাদৰ চুক্তিত স্বাক্ষৰ কৰাৰ পাছত কি ক'লে আমি এই মুহূৰ্তত আগবঢ়াইছোঁ অসম আৰু অৰুণাচলৰ মাজত সমগ্ৰ সীমা বিবাদ নিষ্পত্তি কৰি এখন চুক্তি স্বাক্ষৰিত হয় 123খন বিবাদমান গাঁও আছিলে প্ৰায়বোৰ গাঁৱৰে বিবাদ নিষ্পত্তি হয় দুই এখন এনেকুৱা গাঁও আছে যাৰ গাঁওখনৰ বিবাদ নিষ্পত্তি হৈছে কিন্তু গাঁওখনৰ সীমা অংকন আমি কৰিব পৰা নাছিলোঁ যিটো ভৱিষ্যতৰ দিনত ছমাহৰ ভিতৰত আমি কৰিম আৰু এই সীমা বিবাদ নিষ্পত্তি হোৱাৰ লগে লগে অসম আৰু অৰুণাচলৰ 700 কিলোমিটাৰ জোৰা সীমান্তত স্থায়ী শান্তি বিৰাজ কৰিব আমাৰ বাবে এইটো এটা ঐতিহাসিক মুহূৰ্ত অৰুণাচল চৰকাৰক আমি অতিৰিক্তভাৱে এটা আবেদন জনাইছিলোঁ যে যোৰহাট চহৰত অৰুণাচল চৰকাৰৰ কিছু মাটি আছে আমি অনুৰোধ কৰিছিলোঁ যে আপোনালোকে এইখিনিও এৰি দিয়ক তেখেতসকলে সেই মাটিখিনিও আমাক এৰি দিলে মই ভাবোঁ যে উত্তৰ পূৰ্বৰ স্থায়ী শান্তি আৰু বিকাশৰ ক্ষেত্ৰত আজিৰ দিনটো এক মাইলৰ খুঁটাৰূপে চিহ্নিত হৈ ৰ'ব পৰৱৰ্তী সময়ত অসম আৰু অন্য ৰাজ্যসমূহৰ ক্ষেত্ৰত অসম আৰু মেঘালয়ৰ সীমা বিবাদ আমি 60% নিষ্পত্তি কৰিছিলোঁ 40% নিষ্পত্তি কৰিব বাকী আছে ইয়াৰ পিছত আমি ট্ৰাই কৰিম যে সেই 40% নিষ্পত্তি হৈ যায় অসম আৰু নাগালেণ্ডৰ মাজত এটা আমাৰ সমস্যা আছে যে সীমান্তৰ গাঁওবিলাকত তেখেতসকলে আমাক তেল খনন কৰিব নিদিয়ে তাৰ ফলত আমাৰ বছৰি বহুত ৰাজহ নষ্ট হৈ আছে আমি অসম আৰু নাগালেণ্ড চৰকাৰে এই সমস্যা সমাধানৰ কাৰণে বৰ্তমান আলোচনা চলাই আছোঁ মই ভাবোঁ সেই সমস্যাও সমাধান হ'ব মিজোৰামৰ লগত শান্তি চুক্তি বা বৰ্ডাৰ ডিছকাশ্যনৰ এটা প্ৰক্ৰিয়া চলিছে কিন্তু অসম আৰু নাগালেণ্ডৰ সীমান্তৰ সমস্যা সুপ্ৰিম কোৰ্টৰ মজিয়াতে সমাধান হ'ব সেইটো ৰাজনৈতিকভাৱে কৰাটো ইমান সম্ভৱ নহয় আনফালে লখিমপুৰ জিলাৰ সীমান্তৱৰ্তী অঞ্চলত চুক্তিক লৈ চিন্তিত হৈ পৰিছে ৰাইজ অসম অৰুণাচল সীমান্তৱৰ্তী সোণাজুলিয়ে হওক বা দ্ৰপাং হওক বা গৰুবন্ধা হওক আদি অঞ্চলসমূহ কাৰ হাততনো থাকিব সেয়া এতিয়াও নিশ্চিত হোৱা নাই এই সম্পৰ্কত প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে তিনিওজনে আৰু প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে প্ৰদেশ কংগ্ৰেছৰ সভাপতি ভূপেন বৰাই ভূপেন বৰাই এই বিষয়টোক লৈ কি কৈছে এই মুহূৰ্তত আমি আগবঢ়াব বিচাৰিম আৰু মুখ্যমন্ত্ৰীগৰাকীয়ে কি ধৰণে তেখেতে মন্তব্য কৰিছে মুখ্যমন্ত্ৰীগৰাকীৰ স্থিতিক লৈ তেওঁলোক কেনেধৰণে সন্তুষ্ট হৈছে নে নাই হোৱা কি প্ৰতিক্ৰিয়া ব্যক্ত কৰিছে ভূপেন বৰাই আগবঢ়াব সীমান্তৰ ক্ষেত্ৰত আমাৰ মুখ্যমন্ত্ৰীৰ স্থিতিটো হৈছে যে অৰুণাচলৰ মুখ্যমন্ত্ৰীয়ে ঠিক কৰিব সীমাটো কোনফালে যাব মেঘালয়ৰ মুখ্যমন্ত্ৰীয়ে ঠিক কৰিব সীমাটো কোনফালে যাব আৰু আমাৰ মুখ্যমন্ত্ৰীৰ কথাটো যে হ'ব তুমি লৈ লোৱা এই ধৰণৰ যদি কথা বতৰাৰে এগৰাকী অসমৰ মুখ্যমন্ত্ৰীয়ে যদি নিজৰ সীমা সংকুচিত কৰি নিজৰ জন্মভূমি এৰি দি পেলাই চুবুৰীয়া ৰাজ্যৰ লগত সীমা নিষ্পত্তি কৰাৰ এটা ষড়যন্ত্ৰত লিপ্ত হয় এইটো ৰাজ্যখনৰ কাৰণে ডাঙৰ দুৰ্ভাগ্য মই গোটেই অসমৰ চাৰিসীমাত বসবাস কৰা ৰাইজক আহ্বান জনাম যে চৰকাৰৰ মুখলৈ চাই থাকিলে আপোনালোক বিপদত পৰিব এতিয়া চাৰিসীমাত বসবাস কৰা ৰাইজে নিজৰ মাটি ভেটি ৰক্ষাৰ স্বাৰ্থত একত্ৰিত হোৱা সংঘবদ্ধ হোৱা সময় আৰু সীমাত বসবাস কৰা ৰাইজে যদি বিচাৰে
কারণ প্রথমতে রাইজে সিদ্ধান্তটো লব লাগিব, কারণ আমার বহু অঞ্চলত জনপ্রতিনিধি নাই, বিজেপি এম পি এম এল এ আছে, গতিকে মুখ্যমন্ত্রী আগত মাতিব নোৱাৰে, পেটত জিয়ে থাকক, মুখ্যমন্ত্রী এটা একনায়কত্ববাদীলে এজন রূপান্তরিত হয়েছে, আর পিঠিত কেন্দ্রীয় সরকারের হাতখন আছে, কারণ কেন্দ্রীয় সরকারও চাইনাক আজি সীমা সুরক্ষিত করে পড়া নাই, বাংলাদেশের মাতি এড়ি দিবলে গৈ আছে, গতিকে কেন্দ্রীয় সরকারে মুখ্যমন্ত্রীক এটা গৈ হাত দিবই, গতিকে আমি আমার ভেটি মাটি রক্ষা করবলে হলে রাইজ প্রথমতে সংঘবদ্ধ হবো লাগবে, আর সংঘবদ্ধ রাইজে যদি নিজের মাতি ভেটি রক্ষা করবর কারণে সংকল্প গ্রহণ করে আমি কংগ্রেস রাইজর লগত থাকিম।